মই আটাইকে ৰঙালী বিহুৰ ওলগ যাচিলোঁ আৰু সেৱা জনালোঁ আৰু অসমৰ সংস্কৃতিৰ আটাইতকৈ ডাঙৰ যিটো আমি উৎসৱ বুলি ভাবোঁ এই ৰঙালী বিহুত আমি আটাই একেলগ হৈ যেনেদৰে আজিলৈকে সমন্বয় আৰু সম্প্ৰীতিৰ বাৰ্তা বহন কৰি আনিছোঁ সেয়া যেন সদায় থাকে আমাৰ লগত আৰু বিহু বুলিলেই যিটো সংস্কৃতিৰ এটা ডাঙৰ উপাদান হিচাপে আমি লওঁ সেয়া যেন চিৰকালৰ কাৰণে থাকে মই তাকে বিচাৰোঁ আৰু আটাইতকৈ ভাল লগা কথা বিহুত যে ইয়াত জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে আটাই একেলগ হওঁ আৰু বিহু সম্পৰ্কীয় যিখিনি থাকে আমাৰ উৎসৱ পাৰ্বণ আটাইতে আমি জড়িত হওঁ মই আটাইকে ওলগ যাচিছোঁ পুনৰ লগতে আৰু এটা কথা ক'ব খুজিছোঁ যে মই বিহুৰ বিভিন্ন যিবিলাক অসমত বিহু মঞ্চ আছে তেখেতসকলে এটা আহ্বান জনাব খুজিছোঁ যে বিহুৰ গোটেই প্ৰগ্ৰেমবিলাক যিমান হ'ব আমাৰ যিবিলাক অনুষ্ঠান থাকিব তাৰ লগতে যেন এঘণ্টা আমাৰ শিশুসকলৰ কাৰণে ৰখা যায় শিশুসকলৰ কাৰণে দিনটোৰ কোনোবা এঘণ্টা ৰাখিলে তেওঁলোক শিশুসকলে আহি নিজে গান গাওক নাচক বিহু সম্পৰ্কে কথা পাতক সাধু কথা কওক মুঠ কথাত শিশুসকলেও যাতে বিহুৰ সামগ্ৰিকতা সৈতে পৰিচয় হয় সেইখিনি যেন প্ৰত্যেকটো বিহু সমিতিয়ে মন দিয়ে আৰু তেওঁলোকক শিশুসকলক জড়িত কৰে এঘণ্টাৰ কাৰণে সেইটো মই মোৰ ফালৰ পৰা বিচাৰোঁ সদায় মোৰো এটা প্ৰশ্ন আছিলে আপোনালৈ জানিব বিচাৰিছোঁ আপোনাৰ শৈশৱত আপুনি কি ধৰণে বিহু উদযাপন কৰিছিল বিহু বুলিলে আমাৰ আৰু ৰং ৰইচ যিখিনি থাকে সেইখিনি কৰিছিলোঁ গৰু আমি নদীত গা ধুৱাইছিলোঁ বৰলীয়া নদীত মই ৰঙিয়াৰ ল'ৰা আৰু তাত গৰু বিহুৰ দিনা কৰিছিলোঁ এইটো তাৰপিছত নিজেও মাহ হালধিৰে গা ধোৱা এইবিলাক যিখিনি বিহুত আমি কৰিব লাগে সেইবিলাকত অতি উৎসাহেৰে আমি অংশ লৈছিলোঁ আজি হয়তো বিহুৰ সেই পৰিৱেশ পৰিস্থিতি নাথাকিবও পাৰে বিভিন্ন ঠাইত কিন্তু সংস্কৃতি যিহেতু সময়ৰ লগত কিছু হ'লেও পৰিৱৰ্তন হয় গতিকে আমি তাকো এটা সাধাৰণ হিচাপেই ল'ব লাগিব কাৰণ সংস্কৃতি পৰিৱৰ্তন নহ'লে সেই সংস্কৃতি মিউজিয়ামৰ সমলৈ পৰে গতিকে মই ভাবোঁ যে পৰিৱৰ্তিত সময়ৰ লগত বিহুৰ এই দিশবোৰ চালেও এটা কথা মনত ৰখা ভাল যে বিহুৰ আটাইতকৈ যিটো ডাঙৰ সমল সেইটো হ'ল সম্প্ৰীতিৰ বাৰ্তা মই ভাবোঁ আমি আটাই সেই সমন্বয় সম্প্ৰীতিৰ ধাৰাটো অব্যাহত ৰাখিব লাগিব আৰু ছাৰ আপুনি বৰ্তমান কিদৰে আপুনি বিহু উদযাপন কৰে ৰঙালী বিহু উদযাপন কৰে এতিয়াতো কেইবাখনো বিহু সমিতিৰ লগত জড়িত হৈ আছোঁ আৰু মই ভাবোঁ যে এতিয়া আমাৰ বিহুত মোৰ তালৈ মানুহ আহে মই আনৰ তাত যাওঁ তেনেকুৱা ধৰণে বিহু বুলিলে যিখিনি কৰা যায় আৰু